অসমত বানপানী হোৱা নাই, অসমত বান সদৃশ পৰিৱেশে হৈছে। এই মন্তব্য দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ। প্ৰথমতে চাই লওক এই টুইটটো। টুইটটোত মাননীয় গৃহমন্ত্ৰী ডাঙৰীয়াই লিখিছে, অন একাউণ্ট অফ হেভি ৰেইনছ এ ফ্লাড লাইক চিটুৱেশ্যন হেজ অকিয়ৰ্ড ইন আসাম। অৰ্থাৎ অসমত বান সদৃশ পৰিৱেশে হৈছে কিন্তু বানপানী হোৱা নাই। হয়, দেশৰ গৃহমন্ত্ৰীগৰাকীৰ মতে অসমত বানপানী হোৱা নাই। গৃহমন্ত্ৰীগৰাকীয়ে কিহৰ ভিত্তিত উক্ত টুইটটোত এই কথাখিনি লিখিছে সেয়া তেওঁহে জানিব, কিয়নো অসমত বৰ্তমান বানে কি পৰিস্থিতি সৃষ্টি কৰিছে সেয়া ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ বাবে শীৰ্ষ বাতৰি নহ'লেও অসমত বানে শদিয়াৰ পৰা ধুবুৰীলৈ সংহাৰী ৰূপ ধাৰণ কৰিছে। ইতিমধ্যে বানৰ কবলত 55গৰাকীতকৈ অধিক লোকে প্ৰাণ হেৰুৱাইছে, হাজাৰ হাজাৰ লোক ইতিমধ্যে গৃহহীন হৈছে, তদুপৰি পশুধনৰ মৃত্যু, কৃষিভূমি বিনষ্ট, শ হেক্টৰ ভূমি পানীত জাহ গৈছে। কিন্তু কেন্দ্ৰৰ বাবে এতিয়াও এয়া বান সদৃশ পৰিৱেশহে হৈ আছে। উল্লেখ কৰিব লাগিব যে যদিও বছৰ বছৰ ধৰি অসমে বানপানীৰ সৈতে জীৱন মৰণৰ যুঁজ দি আহিছে, কিন্তু কেৱল নিৰ্বাচনী প্ৰতিশ্ৰুতি, দুই এখন আঁচনি আৰু বানপানীৰ সময়ত সাহায্য দি নিজৰ দায়িত্ব সামৰিছে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰে। আনকি বানপানীৰ সমস্যা সমাধানৰ বাবে পেকেজৰ নামতো অসমবাসীক ৰামঠগন দি আহিছে কেন্দ্ৰই। প্ৰকাশিত এক বাতৰি অনুসৰি 2017 চনৰ আগষ্টত উত্তৰ পূবৰ বান আৰু প্ৰাকৃতিক দুৰ্যোগৰ বাবে কেন্দ্ৰই ঘোষণা কৰিছিল 2,350 কোটিৰ পেকেজ। কিন্তু এই পেকেজৰ 5 ৰাজ্যক কেৱল মোকলাই দিলে 197.83 কোটি টকা, তাৰে অসমে পালে কেৱল 101.52 কোটি টকা। অৰ্থাৎ সৰ্বতোপ্ৰকাৰে অসম তথা উত্তৰ পূৰ্বাঞ্চলক আভুৱা ভাৰিছে কেন্দ্ৰই। তদুপৰি অসমত বান সদৃশ পৰিৱেশ হোৱাৰ সপোন দেখা অমিত শ্বাহে বানপানী নিৰ্মূলকৰণৰ বাবে 50টা পুখুৰী খান্দি বান সমস্যা সমাধানৰ কথা উল্লেখ কৰিছে। কিন্তু 50টা পুখুৰী খান্দি অসমৰ দৰে অসমতল ৰাজ্য এখনত বানপানী ৰোধ কৰিব পৰা যাবনে নাযায়, সেয়া এক গুৰুত্বপূৰ্ণ প্ৰশ্ন। উল্লেখ কৰিব লাগিব যে অসমৰ নিৰ্বাচন কেন্দ্ৰিক প্ৰায় প্ৰতিখন মেলে মিটিঙে উধাটো খাই উপস্থিত হোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ এতিয়া অন্তৰ্ধান হৈছে। কেৱল দিল্লীত বহিয়ে টুইট কৰি অসমক সান্ত্বনা দিছে মোদী শ্বাহে। আৰু এনেকৈয়ে ৰাইজক টুপি পিন্ধাই 3টাকৈ কাৰ্যকাল পাৰ কৰিলে কেন্দ্ৰত শাসনাধিষ্ঠ বিজেপি চৰকাৰে। প্ৰশ্ন হৈছে এই ক্ষেত্ৰত নিজৰ জনতাৰ প্ৰতি দায়বদ্ধ হ'বনে অসমৰ বিজেপি চৰকাৰ? কেতিয়া নিজৰ জনতাৰ দুখ বুজিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? নে দিল্লীৰ নিৰ্দেশ মতে হয় চাহেব হয় মন্ত্ৰকাই চকুমুদা কুলি হৈ থাকিব অসমৰ বিজেপি নেতা মন্ত্ৰীসকল?